ৰান্ধনিৰ গাত লাগিল বিহু। ছমাহৰ বকেয়া ধন লাভ কৰি উৎফুল্লিত ৰান্ধনি। মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীক ধন্যবাদ ৰান্ধনি সন্থাৰ। ৰান্ধনীসকলৰ বাবে ছমাহৰ বকেয়া ধন 40,30,49,000 টকা মোকলাই দিলে ৰাজ্য চৰকাৰে। দিৱালীৰ প্ৰাক্ষণত এই ভাল খবৰ লাভ কৰি উৎফুল্লিত হৈ পৰিল ৰান্ধনীসকল। ডিমৌৰ ৰাজহুৱা খেলপথাৰত মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰি সংবাদমেল সম্বোধন কৰিলে ৰান্ধনি সন্থাই। ছাৰে আমাক প্ৰতিশ্ৰুতি দিছিলে, সেই প্ৰতিশ্ৰুতি মতে আমাক যিখিনি বকেয়া ধন আছিলে বকেয়া ধনখিনি আমাক মুকলি কৰি দিছে। লগতে যিটো আমি সুধিছিলোঁ ছাৰ, আমাৰ অৰুণোদয় কথাটো আমাৰ ৰান্ধনীসকলে পোৱা নাছিলে, সেই অৰুণোদয়খিনিও আমাক ছাৰে দিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াও দিছে। প্ৰথমে আমি তেওঁলোকক, মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ, সদৌ অসম মধ্যাহ্ন ভোজন ৰান্ধনী সন্থাই, আৰু লগতে শিক্ষামন্ত্ৰী ডাঙৰীয়াকো আমি ধন্যবাদ জনাইছোঁ। মুকলি কৰি দিছে বকেয়া ধন 40,30,49,000 টকা। ৰাজ্য চৰকাৰে এই বকেয়া ধন মুকলি কৰি দিয়াৰ সমান্তৰালভাৱে অৰুণোদয় আঁচনিৰ ধন প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি পূৰণ কৰিব বুলি আশা প্ৰকাশ কৰিছে ৰান্ধনি সন্থাই। ইফালে বৰ্তমানে পাই থকা 1,500 টকাৰ পৰিৱৰ্তে 9,600 টকা বিচাৰি চৰকাৰক দাবী জনাইছে সন্থাটোৱে। লগতে আন কেইবাটাও দাবী সম্বলিত স্মাৰক পত্ৰ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰীক দিয়াৰ কথাও ক'লে ৰান্ধনি সন্থাই। ডিমৌৰ পৰা ইফতিকাৰ ৰহমান, দ্য নিউজ প্লাছ।